সিনিয়র সিটিজেন সার্টিফিকেট বনাতে কি ডকুমেন্টের প্রয়োজন হব আৰু ক'ৰ পৰা অনলাইন কৰিব এই ভিডিঅ'ত আলোচনা কৰিম। ভিডিঅ'টো চাই থাকিব। আহক মোৰ কম্পিউটাৰ স্ক্ৰীনত ফাৰ্ষ্ট গুগল অপেন কৰিব, সার্চ কৰিব সিনিয়র সিটিজেন বাবু প্ৰিণ্টাৰ্ছ লিখি সার্চ মাৰিব। ইয়াতে ফাৰ্ষ্ট ৱেবছাইটত ভিজিট কৰিব babuprinters.in সিনিয়র সিটিজেন সার্টিফিকেট অনলাইন এপ্লিকেশ্যন ইয়াতে ক্লিক কৰিব। ইয়াতে মই সম্পূৰ্ণ ডিটেইলছত লিখিছো আৰ্টিকেলটো। ইয়াতে চাব ডকুমেণ্ট ছেকশ্যনত ফার্স্ট লাগিব আপনার প্রুফ অফ এজ প্রুফত আপনার আধার কার্ড, পান কার্ড বা স্কুল সার্টিফিকেট আদি আপলোড কৰিব পাৰিব। 2 নম্বৰত দিয়া আছে যদি আপুনি প্ৰাইভেট গভৰ্ণমেণ্ট এমপ্লয় হয় তেনেহ'লে ৰিটায়াৰমেণ্টৰ ডকুমেণ্ট আপলোড কৰিব লাগিব, আৰু যদি নহয় তেনেহ'লে 1966ৰ ডকুমেণ্ট আপলোড কৰিব লাগিব। 3 নম্বৰত দিয়া আছে প্ৰুফ অফ ৰেচিডেণ্ট। ইয়াতে আপোনাৰ আধাৰ কাৰ্ড বা ভোটাৰ আইডি কাৰ্ড বা বেংক একাউণ্ট আদি আপলোড কৰিব পাৰিব বা পাছপোৰ্ট। আৰু 4 নম্বৰত দিয়া আছে আপোনাৰ এটা ফটো আপলোড কৰিব লাগিব, আৰু 5 নম্বৰত আপুনি ভোটাৰ লিষ্ট আপলোড কৰি দিব। ইয়াতে ভোটাৰ লিষ্ট আৰু কাৰেণ্ট এনআৰসি ড্ৰাফ্ট কপি ইয়াতে আপলোড কৰি দিব। ইয়াতে তলত আহিলে ইয়াতে অনলাইন লিংক দিয়া আছে, ইয়াতে ক্লিক কৰিলে এনেকুৱা ইণ্টাৰফেচ ওপেন হ'ব। ইয়াতে সিটিজেনত ৰাখি ইয়াতে লগইনত ক্লিক কৰিব। যদি আপুনি ফাৰ্ষ্ট টাইম ভিজিট কৰে এই ৱেবছাইটত তেনেহ'লে ফাৰ্ষ্ট আপুনি নিউ ইউজাৰত ক্লিক কৰিব লাগিব। ক্লিক কৰি আপোনাৰ ফাৰ্ষ্ট একাউণ্ট ক্ৰিয়েট কৰিব লাগিব। তাৰপিছত আপুনি ইয়াতে মোবাইল নম্বৰ সিলেক্ট কৰি ইয়াতে মোবাইল নম্বৰ আৰু পাছৱৰ্ড দি লগইনত ক্লিক কৰিলে লগইন হৈ যাব। মই লগইন কৰি আছো। লগইন হোৱাৰ পিছত তেনেকুৱা ইণ্টাৰফেচ আহিব। আপুনি ইয়াতে সাৰ্চ বক্সত সাৰ্চ কৰিব সিনিয়ৰ ইয়াতে ফাৰ্ষ্ট আহিব ইন্স্যুৰেন্স অফ সিনিয়ৰ সিটিজেন সাৰ্টিফিকেট। ইয়াতে ক্লিক কৰিব, সাৰ্চত ক্লিক কৰিব। এনেকুৱা ইয়াৰ কৰ্ণাৰ পৰা এটা ক্লোজ কৰি দিব। এনেকুৱা ইণ্টাৰফেচ আহিব। ইয়াতে এপ্লাইত ক্লিক কৰিব আৰু এবাৰ এপ্লাইত ক্লিক কৰিব। ইয়াতে সম্পূৰ্ণ ডিটেইলছ দিয়া আছে কি ডকুমেণ্ট লাগিব। ইয়াতে ডকুমেণ্ট দিয়া আছে। ইয়াতে অনলাইন এপ্লিকেশ্যন এপ্লাইত ক্লিক কৰিব। তাৰপিছত এনেকুৱা এটা ফৰ্ম ওপেন হৈ যাব। ফাৰ্ষ্ট এপ্লিকেণ্ট ডিটেইলছ, ইয়াতে আপোনাৰ পাৰ্চনেল পাৰ্টিকুলাৰ্ছ ইয়াতে লিখিব লাগিব। তাৰপিছত আপোনাৰ এপ্লিকেণ্ট এড্ৰেছ 2 নম্বৰত ইয়াতে আপোনাৰ এড্ৰেছ লিখিব লাগিব। তাৰপিছত আদাৰ্ছত আপুনি ইয়াৰ পৰা আপোনাৰ জাতিটো সিলেক্ট কৰি দিব। ইয়াতে যদি আপুনি এক্স সাৰ্ভিসমেন হয় তেনেহ'লে ইয়েছ বা নহ'লে ন মাৰি দিব। ইয়াতে আপুনি সংখ্যালঘুৰ মানুহ হ'লে ইয়াতে ইয়েছ বা নহ'লে ন মাৰি দিব। তাৰপিছত ইয়াতে যদি আপোনাৰ বিপিএল থাকে তেনেহ'লে বিপিএল ইয়েছ কৰি দিব, নহ'লে ন মাৰি দিব। যদি আপুনি পেঞ্চন পাই থাকে তেনেহ'লে ইয়েছ মাৰি দিব, নহ'লে ন মাৰি দিব। দি সেভ এণ্ড নেক্সটত ক্লিক কৰিব। ফিল আপ কৰাৰ পিছত সেভ এণ্ড নেক্সট মাৰিলে এনেকুৱা আৰু এটা ইণ্টাৰফেচ ওপেন হ'ব। ইয়াতে ডকুমেণ্ট আপলোড কৰিব লাগিব। ইয়াতে ফাৰ্ষ্ট আপোনাৰ ফটো আপলোড কৰিব লাগিব। ছেকেণ্ড আপোনাৰ যদি আপুনি গভৰ্ণমেণ্ট এমপ্লয় হয় তেনেহ'লে আপোনাৰ ৰিটায়াৰমেণ্টৰ পাছবুক বা ৰিটায়াৰমেণ্টৰ ডকুমেণ্ট আপলোড কৰিব লাগিব, নহ'লে আপোনাৰ 66ৰ ভোটাৰ লিষ্ট আপলোড কৰিব লাগিব। এজ প্ৰুফত আপোনাৰ পান কাৰ্ড বা আধাৰ কাৰ্ড বা স্কুল সাৰ্টিফিকেট আপলোড কৰিব লাগিব। এড্ৰেছ প্ৰুফত আপোনাৰ ভোটাৰ আইডি কাৰ্ড বা আধাৰ কাৰ্ড আদি আপলোড কৰিব লাগিব। আৰু আদাৰ্ছত আপুনি কাৰেণ্ট ভোটাৰ লিষ্ট আৰু এনআৰসি ড্ৰাফ্ট কপিটো ইয়াতে পিডিএফ বনাই ইয়াতে আপলোড কৰি দিলে সেভ এণ্ড নেক্সটত ক্লিক কৰিলে আপোনাৰ পেমেণ্টৰ অপশ্যন আহিব। তাতে 40 টকা আপোনাৰ কাটি ল'ব, এপ্লিকেশ্যন হৈ যাব। তাৰপিছত আকৌ হোম স্ক্ৰীনত আহিলে ইয়াতে এপ্লিকেশ্যন ট্ৰাকত ক্লিক কৰিলে সিটিজেনত ক্লিক কৰিব। আপুনি অনলাইন কৰাৰ পিছত যিটো ৰেফাৰেন্স নম্বৰ আহিব ইয়াতে দি ট্ৰাকত মাৰিলে আপুনি ইয়াৰ পৰা ষ্টেটাছটো চাব পাৰিব আপোনাৰ সাৰ্টিফিকেটটো হৈছে না নাই।